वेलकम बैक टू माय चैनल। आज बहुत एटा स्पेशियल डे है और आज आम घर आरो एजन ब्लॉगर। सो ब्लॉगर मेरी मर्जीर ब्लॉगर। सो बहुत बहुत भल लगे आज एटा स्पेशियल दिन। सो अपना गम पाबो की है और मैं मोमो खाइछो बारो मोमो तो शेष हो गई से। सो मोमो तो खाई मिले इमान इमान बढ़िया लगे माने निजर हातरे बनाइछे और मोर मोमो से सबके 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 मेरे फेवरेट। थैंक यू कने ताई आगे भागे गुटेखिनि मैं आगे भागे आरो गेस्ट आहार आगते ताई आगे भागे दुनिया के खाइबो रेडी माने नेक्स्ट स्टार्टर कारणे रेडी। सो ये है स्वीटी का किचन और मेरा फेवरेट प्लेस है। मुझे बहुत अच्छा लगता है स्वीटी का ये मतलब किचन देखते और अभी, ये अभी किचन पूरा गंदा हुआ। नहीं नहीं कोई गंदा नहीं है, कोई गंदा नहीं। आप लोग खुद ही देख सकते हो कितना नीट एंड टाइडी करके रखी है और पूरा सिस्टमेटिकली चीज इसने रखा है। ये तो मानना पड़ेगा, सब लोग देख भी रहे। सो मेरे व्यूअर्स तो बहुत अच्छा लगता है। नहीं ठीक है, आज का ओकेशन है, कुछ भी है, गंदा गंदा नहीं है, ऑब्वियसली नॉट। आप लोग देख सकते हो पूरा नीट एंड टाइडी जिसको बोलते हैं। सो ग्रेट सक्सेस, बहुत मजेदार। और ये पता नहीं क्या कर रही है, कुछ पका रही है शायद हम लोगों के लिए वही होगा ना, हम लोगों के लिए पका रही है और किसके लिए पकाई। हाँ वही वही। तो स्वीटी तुम्हें की बनाया सा स्पेशियल मैं देखा अलग पिछले बार कॉफी बैटर तो रेडी हो गल अलमोस्ट और फ्रेंड्स खिले तो यहाँ कॉफी तो दी दूँ देसी स्टाइल। हाँ इतना कोनो विदेशी स्टाइल ना। তাই মোক এতিয়া অলপ হেল্প কৰি আছে। সো মই মানে মানে অলৰেডি বস্তুখিনি হৈ গ'ল, মেটি আহোতে অলপমান দেৰি কৰিলে, সেইটো কাৰণে অকণমান জাষ্ট অকণমান ষ্টিম দি আছো। তো এতিয়া অলপমান পিঁয়াজি বনালোঁ সিহঁতৰ কাৰণে। পিঁয়াজি আছে, ইয়াত চুইটছ আছে আৰু অকণমান ক্ৰিপচি পটেটো বিস্কিটছো আছে আৰু প্লাছ এতিয়া কফি হ'ব লগতে। এজনী আহিছে কলকাতাৰ পৰা। সো আৰু এবাৰ বজা তাইতে বহুত টুপনি আহি আছে। মই গাৰু দি দিছোঁ, শুই যোৱা শুই যোৱা ভণ্টি শুই যোৱা, তুমি শুই থাকা আৰু অকণ শুই লোৱা। আজি তুমি যাব নোৱাৰা সাসপেন্স। কিবা এটা কথা ক'ম বুলি ভাবিছে কি? সো আজি আজি এটা বহুত গুরুত্বপূর্ণ কথা, মই গুরুত্বপূর্ণ কথা মই কবলৈ বিচাৰো যে আজি আমার মৰমৰ সুইটি তেখেতৰ এটা ব্লগ 10K গৈছে। ইয়াৰ কাৰণে এটা জোৰকৈ হাত চাপৰি। সো বহুত বহুত অশেষ তোমাক কংগ্ৰেচুলেচনছ। এনেকে আগুৱাই যোৱা আমি আছো। ইমান যে তুমি বিজি থাকা তাৰ মাজেদি যে তুমি ভিডিঅ' বনাই আছা সেইটোৰ কাৰণে কিন্তু হেটছ অফ।
সো ইয়াতে সবে ডিনার কৰি আছে এতিয়া পাকু হ্যালো গাইস কুছ বলো কুছ বলো জিয়াদা হ'ল হ্যাঁ বাইদ আপনি কি কব বিচাৰে এতিয়া কক মোৰ শব্দ নাই ৱৰ্ড নাই ইমান বঢ়িয়া খাই আছো পেটটো ফাটি গৈ আছে বাট খাই আছো বাট এইবোৰ বিচাৰা নাই মই চব খাম চাই থাকক আপোনালোকে কাকলি নো ৱৰ্ডছ কুছ বল দো ও লাভলি পালে কেলে চাই আছা ভন্টি এতিয়া পাৰ্টি অভাৰ হৈ গ'ল আৰু বাকী মোৰ যিমানখিনি ফ্ৰেণ্ডছ আহিছিলে সিহঁতি ঘৰলৈ গ'ল আৰু আজি পাৰ্টিটো আছিলে মোৰ এনিভাৰ্চাৰীৰ কাৰণে আমাৰ অলমষ্ট 4 ইয়াৰ্ছ কমপ্লিট হ'ল আজি আৰু আৰু এটা স্পেচিয়েল অকেজন আছিলে যিহেতু মোৰ ফ্ৰেণ্ডজনীয়ে ক'লে অলৰেডি যে এটা ভিডিঅ'ত 10,000 ভিউৱাৰ্ছ হৈ গ'ল সেইটো কাৰণে মই বহুতেই থেংকফুল আপোনালোকক একচুৱেলি যেতিয়া মই এই ভিডিঅ'টো আপলোড কৰিছিলোঁ মানে মই ভবা নাছিলোঁ যে মোৰ ইমানখিনি ভিউৱাৰ্ছ আহিব বুলি কাৰণ এইটো জাষ্ট এটা ট্ৰায়েল ভিডিঅ' টাইপ আছিলে কাৰণ ফাৰ্ষ্ট মই তেতিয়া ব্লগিং ষ্টাৰ্ট কৰিছিলোঁ আৰু তেতিয়া মই ঘৰলৈ গৈছিলোঁ তাত আমাৰ তাতে এটা তুলনি বিয়া হৈছিলে চ' মানে জাষ্ট মই চাবলৈ কাৰণে যদি মানুহে ভাল পায় নে নাই নাজানো তেতিয়া মানে মোৰ ডেইলি আপলোড কৰিবলৈ মানে কোনো হেৰি নাছিলে ডাটা নাছিলে একো বিয়া এখন হৈছিলে মই তাকে শ্বুট কৰি দিছিলোঁ কিন্তু আপোনালোকে যে ইমান ভাল পাইছে মোৰ সেইটোৱেই মানে ভাল লাগিছে আৰু এনেকৈ মোক সদায় ছাপোৰ্ট কৰি থাকিব আৰু চাই আপোনালোকে কেনেকুৱা পায় মোক প্লিজ কমেণ্ট বক্সত জনাব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'বোৰ ভাল লাগি থাকে প্লিজ লাইক বাটনটো প্ৰেছ কৰি দিব চ' আজিৰ কাৰণে ইয়াতে বাই বাই